नमस्कार सकलोके स्वागतम जनालो केएसके एडुकेशन चैनल तोले आज आम जियोग्राफी मक टेस्ट 3 डिस्कस करिम इयाते मोर 20 एमसीक्यू आछे एई बिस्तार भितरत आपनलोक केइटा कारेक्ट होय सेइटो आपनलोक कमेन्ट बक्सत जनाबोले नापाहरिबो आरो जदि आपनलोके आमार एई चैनलटो पुन प्रथम बारो बाबे साय आछे तेतिया होरे सबस्क्राइब करि लबो आरो अनागत दिनबोरत आहिबोलगिया नतुन भिडिओ नोटिफिकेशन पाबोले बेल आइकनटो प्रेस करि दिबो आपनलोके साय आछे केएसके एडुकेर प्रथम क्वेश्चनटो हातत लैछो This is the brightest planet in the solar system. সৌরজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটো হৈছে। যিমানকিটা অপচন দিছে ইয়াৰ ভিতৰত কোনটো কাৰেক্ট আনসার হ'ব? সৌরজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটো হৈছে শুক্র গ্ৰহ। অপচন সি ইজ দা কাৰেক্ট আনসার। অপচন সি টো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট। পৃথিৱী সূৰ্যৰ পৰা সৰ্বাধিক দূৰত্বত থাকে। দা আৰ্থ ইজ এট ইটস ম্যাক্সিমাম ডিসটেন্স ফ্ৰম দা সান ইজ এটা চাব ইয়াতে কিছুমানে এটা লজিক লগায় যে আমাৰ ঠাণ্ডা দিন ঠাণ্ডা লাগে কাৰণ কিয় যে সূৰ্যটো বা পৃথিৱীতে সূৰ্যৰ পৰা বেছি দূৰত আছে জুলাই মাহৰ আমাৰ গৰম লাগে কিয় বোলো সূৰ্যটো আমাৰ ওচৰত আছে বা পৃথিৱীটো সূৰ্যৰ ওচৰত আছে এই লজিকটো ইয়াতে খটুৱাব চেষ্টা কৰে তো এই যিটো লজিক হয় সেইটো আপোনাৰ কি হয় ভুল হয় সেইটো আপোনাৰ ভুল হয় এই লজিকটো ভুল হয় গতিকে এই লজিকটো আপোনালোকে নহতাব ইউজ নকৰিব কাৰণ এইটো উল্টাহে হয় ইয়াৰ কাৰণ আছে সেই কাৰণটো মই ইয়াতে বুজাই দিবলৈ চেষ্টা কৰিম তো ইয়াৰ আগতে আপোনালোকে এটা ডায়াগ্ৰাম চাই লওক এইটো পেৰিহেলিয়ন আৰু এপিহেলিয়ন বুলি কয় তো যেতিয়া কি হয় জানুৱাৰী মাহ পৰে তেতিয়া পেৰিহেলিয়ন অৰ্থাৎ কি হয় আমাৰ যিটো পৃথিৱী আছে সেই পৃথিৱীটো সূৰ্যৰ পৰা শৰ্টেষ্ট ডিষ্টেঞ্চত থাকে আটাইতকৈ কম দূৰত্বত থাকে আটাইতকৈ কম দূৰত্বত থাকে কিন্তু আমাৰ কিয় ঠাণ্ডা লাগে হয়নে আমাৰ কিয় ঠাণ্ডা লাগে কাৰণ আমাৰ ভাৰত দেশখন ক'ত থাকে উত্তৰ গোলাৰ্ধত থাকে আমি সকলোৱে জানো হয়নে নহয় তো এইখিনি অঞ্চল হৈছে উত্তৰ গোলাৰ্ধ এইখিনি অঞ্চল হৈছে উত্তৰ আৰু এইখিনি অঞ্চল হৈছে আপোনাৰ দক্ষিণ গোলাৰ্ধ তো আমাৰ ভাৰত দেশটো কি হ'ল অপজিট ছাইডত থাকিল নে সূৰ্যৰ পৰা বিপৰীত ফালে থাকিলে আমাৰ সূৰ্য ৰশ্মিখিনি ডাইৰেক্ট নপৰিলে হয়নে সূৰ্য ৰশ্মিখিনি ডাইৰেক্ট নপৰিলে সেইকাৰণে আমাৰ ঠাণ্ডা লাগে কেতিয়া জানুৱাৰী মাহে জানুৱাৰী মাহত কিন্তু জানুৱাৰী মাহত কি আছে পৃথিৱীটো সূৰ্যৰ পৰা ওচৰতহে আছে এইটো মনত ৰাখিব এইটো মনত ৰাখিব হ'ল তো তেতিয়াহ'লে দূৰত কেতিয়া থাকিব জুলাই মাহত থাকিব হয়নে তো অপশ্যন ডিটো কাৰেক্ট হ'ব পৃথিৱী সূৰ্যৰ পৰা সৰ্বাধিক দূৰত্ব থাকে জুলাই মাহত তো সৰ্বাধিক দূৰত্বত থাকিলেও আমাৰনো কিয় গৰম লাগে হয়নে নহয় আমাৰনো কিয় গৰম লাগে মই ক'লো ভাৰত আমাৰ ক'ত আছে উত্তৰ গোলাৰ্ধত আছে অৰ্থাৎ এইখিনি অঞ্চলত মানুহ আছে এইখিনি অঞ্চল মানুহত আছে আপোনাৰ হয়নে এইখিনি অঞ্চল মানুহত আছে তো এইখিনি অঞ্চলত থাকিলে আপোনাৰ সূৰ্য ৰশ্মিখিনি ডাইৰেক্ট পৰিলে নে নাই উত্তৰ গোলাৰ্ধত ডাইৰেক্ট পৰিছে সেইটো কাৰণে গৰম লাগে তো এইখিনিত আৰু এটা ইনফৰ্মেশ্যন দি যাওঁ মই আপোনালোকক আপোনালোকে ইয়াতে পৃথিৱীটো অকণমান বেকা অকণমান হেলনীয়া হৈ থকাৰ নিচিনা দেখা পাইছেনে অকণমান হেলনীয়া নিচিনা হৈ আছে নাই এইটো চাওক অকণমান হেলনীয়া নিচিনা হৈ আছে নাই কিমান ডিগ্ৰী হেলনীয়া হৈ আছে সেইটো কিন্তু পৰীক্ষাত সোধে তো সেইটো মনত ৰাখিব 23.5 ডিগ্ৰী 23.5 ডিগ্ৰী হেলনীয়া হৈ থাকে যিটো নেকি কিহৰ সমান হয় মনত কৰক কিহৰ সমান হয় যিটো নেকি আমাৰ ট্ৰপিক অফ কেঞ্চাৰৰ সমান হয় এই কথাটো মনত ৰাখিব ট্ৰপিক অফ কেঞ্চাৰৰ যিটো ডিগ্ৰী হয় সেইটো যদি আপোনাৰ মনত থাকিব তেতিয়াহ'লে এই হেলনীয়াটো আপোনাৰ মনত থাকিব 23 ডিগ্ৰী মনত ৰাখিব কৰ্কটকাণ্ডটো কি আছিলে 23 ডিগ্ৰী আছিলে তো এনচাৰ পাই গ'লোঁ আমি হয়নে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট শনি গ্ৰহৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটোৰ নাম দ্য নেম অফ ছেটাৰ্নছ লাৰ্জেষ্ট মুন ইজ শনি গ্ৰহৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটোৰ নাম কি হয় যিমানকেইটা অপশ্যনত দিছে ইয়াতো আপোনাৰ অপশ্যন চিটো কাৰেক্ট হ'ব টাইটান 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 হৈছে শনি গ্ৰহৰ আটাইতকৈ ডাঙৰ উপগ্ৰহ নেক্সট সূৰ্যৰ পৰা পৃথিৱীত উপনীত হ'বলৈ পোহৰে কিমান সময় লয় হাউ লং ডাজ লাইট টেক টু ৰিচ দ্য আৰ্থ ফ্ৰম দ্য ছান কিমান সময় লাগে সকলোৱে জানে হয়নে এবাউট 8 মিনিটছ অপশ্যন বি টো কাৰেক্ট হ'ব এবাউট 8 মিনিটছ প্ৰায় 8 মিনিট সময় লাগে নেক্সট এছিয়াৰ আটাইতকৈ দীঘল নদীৰ নাম কি খুব কমন কুৱেশ্যন হয় বাৰে বাৰে আহি আছে পৰীক্ষাসমূহত হুইচ অফ দ্য ফলোয়িং ইজ লংগেষ্ট ৰিভাৰ ইন এছিয়া কি হ'ব য়াংজি অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ য়াংজি অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ আৰু ভাৰতৰ ভিতৰত সুধিলে কি হ'ব ভাৰতৰ ভিতৰত সুধিলে আপোনাৰ গংগা হ'ব ভাৰতৰ ভিতৰত আটাইতকৈ দীঘল নদী কি হয় গংগা হয় যাৰ দৈৰ্ঘ্য কিমান হয় 2525 কিলোমিটাৰ নেক্সট সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ কোনটো প্লুটো গ্ৰহ নে প্লুটো গ্ৰহ নহয় ই ড্ৱাৰ্ফ প্লেনেট হয় তাক নেকি বাউনা গ্ৰহ বুলি কয়
হুইচ ইজ দ্য স্মলেষ্ট প্লেনেট ইন দ্য চলাৰ ছিষ্টেম, কোনটো হ'ব? যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আপোনাৰ অপশ্যন চিটো কাৰেক্ট হ'ব মাৰ্কিউৰী, অপশ্যন চিটো কাৰেক্ট হ'ব মাৰ্কিউৰী। নেক্সট, উত্তৰাখণ্ডৰ ৰাজধানী কি? হুইচ অফ দ্য ফলোয়িং ইজ কেপিটেল অফ উত্তৰাখণ্ড, উত্তৰাখণ্ডৰ ৰাজধানী কি হয়? উত্তৰাখণ্ডৰ দুটা ৰাজধানী আছে, তো যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আপোনাৰ অপশ্যন চিটো কাৰেক্ট হ'ব। আৰু এইখিনিতে মই আপোনাক এটা পইণ্ট দি দিওঁ, উত্তৰাখণ্ডৰ দুটা ৰাজধানী আছে হয়নে, এটা হৈছে চামাৰ কেপিটেল, এটা হৈছে উইণ্টাৰ কেপিটেল। চামাৰ কেপিটেল হৈছে আপোনাৰ ফাৰাৰী চেইন, ফাৰাৰী চেইন, আৰু উইণ্টাৰ কেপিটেল হৈছে দেহৰাডুন, উইণ্টাৰ কেপিটেল হৈছে দেহৰাডুন। এইখিনিতে আপোনালোকে এটা ইনফৰ্মেশ্যন দি যাওঁ, আমি অলৰেডি এটা এণ্ড্ৰইড এপ লঞ্চ কৰিছোঁ কে এছ কে এডুকেট বুলি, আপোনালোকে ইনষ্টল কৰি ল'ব পাৰিব। আপোনালোকে যিসকলে বিচাৰি আছিলে পেইড পেইড ক্লাছ বিচাৰি আছিলে আপোনালোকে তাতে ল'ব পাৰিব। আমি বৰ্তমান মেথছ মেথছৰ যিখিনি বেচিক ফাউণ্ডেশ্যন হয় সেইখিনি আমি লঞ্চ কৰিছোঁ, আৰু ছায়েন্সৰ বায়'লজি পাৰ্টখিনি আমি লঞ্চ কৰিছোঁ। আপোনালোকে ভিডিঅ' লগালগ, ভিডিঅ'ৰ লগতে কি পাই যাব, আপোনালোকে পি ডি এফ পাই যাব। লগতে আমি টেষ্ট ছিৰিজ প্ৰভাইড কৰিম, টেষ্ট ছিৰিজ ফ্ৰী ভাৰ্জনো আছে টেষ্ট ছিৰিজত। আমি প্ৰায় ডেইলি এটা এটা হ'লেও টেষ্ট ছিৰিজ আপোনালোকক আগবঢ়াম, কিন্তু আমি বৰ্তমান ফুল টেষ্টখিনি লঞ্চ কৰা নাই, অতি শীঘ্ৰে আমি লঞ্চ কৰিম। ইয়াৰ লগতে এটা কথা কৈ দিওঁ, মেথছৰ চেলেঞ্জ এটা ৰাখিম, আমি মেথছৰ চেলেঞ্জ এটা ৰাখিম, 15টা এম চি কিউ আমি আগবঢ়াম। তো ইয়াৰে ভিতৰত যোনে টপ কৰিব তাক আমি প্ৰাইজ মানি প্ৰদান কৰিম। গতিকে ইনষ্টল কৰক কে এছ কে এডুকেট। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ, কৰ্কট কান্দি ভাৰতৰ কেইখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায়? টপিক অফ কেঞ্চাৰ পাছেছ থ্ৰু হাউ মেনি ষ্টেটছ অফ ইণ্ডিয়া? কৰ্কট কান্দি ভাৰতৰ কেইখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায়? যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আপোনাৰ অপশ্যন চিটো কাৰেক্ট হ'ব, মনত ৰাখিব এইটো, আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় কিন্তু অসমৰ মাজেৰে পাৰ হৈ নাযায়, অসমৰ মাজেৰে পাৰ হৈ নাযায়। উত্তৰ পূৰ্বাঞ্চলৰ দুখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায়, ত্ৰিপুৰা আৰু মিজোৰাম, ত্ৰিপুৰা আৰু মিজোৰামৰ মাজেৰে পাৰ হৈ যায়। নেক্সট, উত্তৰ পূৰ্বাঞ্চল ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্যখনৰ নাম কি? উত্তৰ পূৰ্বাঞ্চল ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্যখনৰ নাম কি হয়? অৰুণাচল প্ৰদেশ, অপশ্যন বিটো কাৰেক্ট হ'ব। লাৰ্জেষ্ট ষ্টেট ইন নৰ্থ ইষ্ট ইজ অৰুণাচল প্ৰদেশ। নেক্সট, তাজমহল দেশ নদীৰ পাৰত অৱস্থিত, তাজমহল ইজ লোকেটেড অন দ্য বেংক অফ ৰিভাৰ, কি নদীৰ পাৰত অৱস্থিত হয়? যমুনা নদী, অপশ্যন বিটো কাৰেক্ট হ'ব। আৰু তাজমহলৰ বৰণটো যিটো উজ্জ্বলত হয় সেইটো অকণমান নাইকিয়া হৈ গৈছে হয়নে নহয় প্ৰদূষণৰ কাৰণে, তো সেই তাক ৰোধ কৰিবৰ কাৰণে তাজমহলৰ আশে পাশে কি কৰা হৈছে, কি গছ ৰুই দিয়া হৈছে? এই কুৱেশ্যনটো আহে কিন্তু, কি গছ ৰুই দিয়া হৈছে? তুলসী গছ ৰুই দিয়া হৈছে, তুলসী গছ ৰুই দিয়া হৈছে। নেক্সট, পৰ্তুগীজ পৰিব্ৰাজক ভাস্কো দা গামা প্ৰথমে ভাৰতৰ কোন ঠাইত ভৰি দিছিল? পৰ্তুগীজ পৰিব্ৰাজক ভাস্কো দা গামা প্ৰথমে ভাৰতৰ কোন ঠাইত ভৰি দিছিল, মানে কোন ঠাইত আহিছিল? হোৱেৰ ডিড পৰ্তুগীজ এক্সপ্ল'ৰাৰ ভাস্কো দা গামা ফাৰ্ষ্ট লেণ্ড ইন ইণ্ডিয়া, কোন ঠাইত হ'ব? যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আপোনাৰ অপশ্যন বিটো কাৰেক্ট হ'ব, কেলিকাট, কলকাতা নহয় কেলিকাট, অপশ্যন বিটো কাৰেক্ট হ'ব। নেক্সট, হাউ মেনি বায়'স্ফিয়াৰ ৰিজাৰ্ভ আৰ দেয়াৰ ইন ইণ্ডিয়া, ভাৰতত কিমানটা বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, ভাৰতত কিমানটা বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে? মুঠ 18টা আছে, অপশ্যন চিটো কাৰেক্ট হ'ব। ভাৰতত মুঠ 18টা বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, অসমত কেইটা আছে কমেণ্ট বক্সত জনাব, অসমত কেইটা আছে আপোনালোকে কমেণ্ট বক্সত জনাব। নেক্সট, নাম্বাৰ অফ ৰামচাৰ ছাইটছ ইন ইণ্ডিয়া, ভাৰতত কিমানটা ৰামচাৰ ছাইট আছে, ভাৰতত কিমানটা ৰামচাৰ ছাইট আছে? যিমানকেইটা অপশ্যন দিছে ইয়াৰে ভিতৰত আপোনাৰ অপশ্যন চিটো কাৰেক্ট হ'ব, 49, ভাৰতত মুঠ ৰামচাৰ ছাইট 49টা আছে। নেক্সট, কেপিটেল অফ ছুইডেন ইজ, ছুইডেনৰ ৰাজধানী কি হয়? যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত আপোনাৰ অপশ্যন এটো কাৰেক্ট হ'ব, ষ্টকহোম, ছুইডেনৰ ৰাজধানী হৈছে ষ্টকহোম। নেক্সট, হেডকোৱাৰ্টাৰ অফ অপেক ইজ, হেডকোৱাৰ্টাৰ অফ অপেক ইজ, অপেকৰ মুখ্য কাৰ্যালয় ক'ত আছে, অপেকৰ মুখ্য কাৰ্যালয় ক'ত আছে? তো অপেক মানে কি হয়, অপেক মানে কি হয়? অৰ্গেনাইজেশ্যন, অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম, অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰি, কেতিয়াবা ফুল ফৰ্মটো সুধিও দিব পাৰে, অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰি হৈছে অপেক। ইয়াৰে হেডকোৱাৰ্টাৰ ক'ত আছে, অষ্ট্ৰিয়াত আছে, কেতিয়াবা ভিয়েনা বুলিও দিয়ে, অষ্ট্ৰিয়াৰ ভিয়েনা নামৰ ঠাইত আছে, গতিকে অপশ্যন এটো কাৰেক্ট হ'ব।
नेक्स्ट पृथ्वी भूपृष्ठ भाग किमान भाग मरुभूम आगरी आसे इतना सौ पृथ्वी जी पृष्ठभाग आसे पृथ्वी पृष्ठभाग आपनर प्राय 71% नियर अबाउट 71% पानी आगरी आसे होइने पानी आगरी आसे तो बाकी थाकिले किमान भाग बाकी थाकिले स्थल भाग थाकिले आपनर 29% होइने नय तो ए 29% अर्थात जिमानखिनि जी माटी आसे हे माटीर नियर अबाउट 33% मरुभूमि आगरी आसे इयारे भितरत दे इयारे भितरत तो 33 माने अपना भग्नांश हम 1/3 ऑप्शन बी टू करेक्ट हम ऑप्शन बी इज द करेक्ट आंसर नेक्स्ट क्वेश्चन मंगला पोर्ट इज लोकेटेड इन मंगला पोर्ट कत अवस्थित मंगला पोर्ट कत अवस्थित तो जिमानकिटा ऑप्शन दिसे इयार भितर अपना ऑप्शन सी टू करेक्ट हम बांग्लादेश मंगला पोर्ट बांग्लादेश अवस्थित नेक्स्ट तीन विघा करिडोर कानेक्ट तीन विघा शेख हसीना एनेदरे मन राखिबो पारे तीन विघा शेख हसीना तो तीन विघा करिडोर करिडोरे काक काक संयोग करे इंडिया पाकिस्तान इंडिया चाइना इंडिया बांग्लादेश पाकिस्तान बांग्लादेश तो अपनार ऑप्शन सी टू करेक्ट हबो इंडिया बांग्लादेश भारतर वेस्ट बेंगल आरो बांग्लादेशर माजो जितु बॉर्डर शेयरिंग होय ताते एटा लैंड स्ट्रिप आसे एनेदरे लैंड स्ट्रिप आसे हेखिनि अचल कि बुली कय तीन विघा बुली कय तो भारत आरो बांग्लादेशर जितु संयोग होय हेतु आसे तीन विघा नेक्स्ट हुई अफ द फलोईंग सेपारेट एशिया एंड आफ्रिका निम्नलिखित कौनटे एशिया और आफ्रिका पृथक कर पृथक कर तो यार ऊपर अलरेडी क्वेश्चन आहिसे तो ऑप्शन बी टू करेक्ट हम स्वेज केनल मैं मेपत देखा दी चेस्ा कर प्रथम मैं एट कथ कौ जी अपना नील नदी है नील नदी उत्पत्ति स्थान कत है लेक भिक्टोरिया है लेक भिक्टोरिया के युगांडा स्थान तो दी दिए लेक भिक्टोरिया ये अंचल पर अपना नील नदी आरम्भ से एनदर नील नदी आहिसे होने नय नील नदी आहिसे आहिकेने कत पड़िसे आहिकेने भूमध्य सागर एतु होइसे भूमध्य सागर भूमध्य सागरत पड़िसे ओके एतु कथा आमी गम पालो तार पिसर साउ इयाते कि आसे लोहित सागर एतु होइसे लोहित सागर लोहित सागर लोहित सागर आरो एइ जेतु भूमध्य सागर आसे इया संयोग कोने कइसे एइ क्वेश्चन तो अलरेडी DHS एग्जामत आहिसे तो এখন মেপত চাও আমি এতিয়া এইখিনি আছে সুয়েজ কেনেল এইটোৱে কাক কাক সংযোগ কৰিছে লোহিত সাগর আৰু ভূমধ্য এইটো হৈছে ভূমধ্য সাগর আৰু এইটো হৈছে লোহিত সাগর এইটো হৈছে লোহিত সাগর এইটো হৈছে ভূমধ্য সাগর এইটোটা কোনে সংযোগ কৰিছে সুয়েজ কেনেলে সংযোগ কৰিছে এটা পৃথক কাক কাক কৰিছে এইফালে আছে এছিয়া এইফালে আছে কি আছে আফ্ৰিকা গতিকে এছিয়া আৰু আফ্ৰিকা কোনে পৃথক কৰিছে সুয়েজ কেনেলে পৃথক কৰিছে কেতিয়াবা আপোনাক সুয়েজ কেনেল অপচনত নিদি কিনে কি দিব পাৰে আপোনাক লোহিত সাগৰ বুলিও দিব পাৰে এইটো মনত ৰাখিব অকে তো নেক্সট কুৱেশ্চন নিম্নলিখিত কোনটো গ্ৰহৰ উপগ্ৰহ নাই হুইচ অফ দা ফলোইং প্লেনেট ডাজ নট হেভ এ ছেটেলাইট কোনটো গ্ৰহৰ উপগ্ৰহ নাই তো যিমানকেইটা অপচন দিছে ইয়াৰে ভিতৰত আপোনাৰ অপচন বি টো কাৰেক্ট হ'ব মাৰ্কিউৰী তো এইখিনিতে এটা নোট কৰিব আপোনালোকে মাৰ্কিউৰী আৰু ভেনাছৰ কি নাই ছেটেলাইট নাই ছেটেলাইট বা উপগ্ৰহ নাই কেতিয়াবা মুন বুলিও দি দিয়ে অকে তো আজি ছেশ্যনটো আমি মাজতে সামৰণি মাৰিম যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।